নমস্কার সমূহ অসমবাসী রাইজলৈ মোৰ আন্তরিক শ্রদ্ধা জ্ঞাপন কৰিছো। জয় জয়তেই মোৰ গুৰু স্বৰ্গীয় পুনাৰাম বৰা আৰু স্বৰ্গীয় কনকেশ্বৰ বৰাৰ আশীষ হীৰত লৈ এয়া মোৰ ঢোল বাদন আৰম্ভ কৰিছো। প্ৰথমতে এয়া মোৰ ঢোলৰ ৰগৰ। এয়া মোৰ ঢোলৰ টুকৰ। এয়া ঢোলৰ চাপৰ। এয়া খৰচনা। গুলুকৰপতি তোমাৰ চৰণে কৰো নমস্কাৰ কুটি। সৃষ্টি স্থিতি প্ৰলয়ৰ তুমি নিৰঞ্জন, তোমাৰ চৰণে মই পখিলো শৰণ। হে গুৰুমান গুৰুমান গুৰুৰ মুখত বেদৰ ব্যাখ্যান, গুৰুক প্ৰণাম কৰি গংগাত কৰি যাওঁ স্নান। গুৰুমুখে লওঁ ঢোল, গুৰুমুখে থওঁ ঢোল, গুৰুৰ আজ্ঞাতে চাপৰ বাওঁ। হে সৰস্বতী মাতৃ তুমি বিদ্যা প্ৰদায়িনী, বিদ্যাৰ ভূখিনী মাতৃ পতিত পাৱনী। নীলাচল আই মাতৃ নীলাচল আই, চলনাচ্ছা পৰ মাৰু নধৰিব। Oh!
প্রত্যন চেষ্টা আর ত্যাগর ফলত আজি ঢোল সংস্কৃতিয়ে পৃথিবীর বিভিন্ন প্রান্ত চিনাকি দিয়ার জাতির জয় গান গাবল সক্ষম হয়েছে। সেই সকল মহান ব্যক্তি মূর শ্রদ্ধা আর ভক্তি জানাই গাইছো। অম ঘাই রে ঘাট নড়া মর হাত মেথুনর মাত, মঘাই রে ঘাট নড়া মর হাত মেথুনর মাত, রঙর রঙর রত্নর তুকর পঞ্চরত্ন বলি কয় ঢোলর, পঞ্চরত্ন বলি কয় ঢোলর, মঘাই রে ঘাট নড়া মর হাত মেথুনর মাত, মঘাই রে ঘাট নড়া মর হাত মেথুনর মাত, রঙর রঙর রত্নর তুকর পঞ্চরত্ন বলি কয় ঢোলর, পঞ্চরত্ন বলি কয় ঢোলর, কোন কেশর পুনারাম ভরাম লীলাই আজি আরো নাই, কোন কেশর পুনারাম ভরাম লীলাই আজি আরো নাই, ধীরেন কলিয়া প্রসেন মূলাই মাগিলে বিদায়, ধীরেন কলিয়া প্রসেন মূলাই মাগিলে বিদায়, কান্ধত ধুল লৈ বজাবলৈ তেওঁলোকো আৰু নাহে যে দুনাই, তেওঁলোকো আৰু নাহে যে দুনাই, আছে ধনেশ্বৰ তুলসীহিতক বুধেশ্বৰ সৰু পাই, শুনেশ্বৰ সোমনাথ জিতেন বৰাই আছে ৰজন জনাই। আচলতে সকলোৰে নাম এই মুহূৰ্তত মোৰ মনলৈ অহা নাই আৰু সকলোৰে নাম লোৱাটো সম্ভৱপৰ নহয়। তাৰ মাজতেই বয়সৰ বাধাকো নেওচি কান্ধত ঢোলৰ বোজালৈ এতিয়াও যিসকলে অসমীয়া কৃষ্টি জীয়াই ৰখাত অৰিহণা যোগাই আহিছে তাৰ ভিতৰত নবীন কছাৰীদেৱ, গোলা পূজা, নৰেন বৰা ওজা, জয়ৰাম লিগিৰা, ধুৰু পূজা, গোবিন ওজা, তুষেশ্বৰ বৰা, মাজুলীৰ হলিৰাম বৰা আৰু বগাই ওজা, কণেশ্বৰ বৰা, পুনা ওজা, বলাই ওজা, বগলী ওজা, এই সকলোলৈকে মোৰ শ্ৰদ্ধা জনাইছোঁ। আৰু যিসকলৰ নাম এই মুহূৰ্তত মোৰ মনলৈ অহা নাই তেখেতসকলৰ ওচৰত মই ক্ষমা প্ৰাৰ্থনা জনাইছোঁ আৰু সেৱা জনাইছোঁ। আছে ধনেশ্বৰ তুলসীহিত বুধেশ্বৰ সৰু পাই, আছে ধনেশ্বৰ তুলসীহিত বুধেশ্বৰ সৰু পাই, শুনেশ্বৰ সোমনাথ জিতেন বৰাই আছে ৰজন জনাই, শুনেশ্বৰ সোমনাথ জিতেন বৰাই আছে ৰজন জনাই, দিয়া সমনীয়া ঢোলত ৰগৰ ধুলেহে ৰাখিব পৰিচয় অসমৰ, ধুলেহে ৰাখিব পৰিচয় অসমৰ, বগাই ঘাট নৰামৰ হাত মেথুনৰ মাত, এইবাৰ আমি বাৰমাহী বোলনীখন গাবলৈ লৈছোঁ। আমি কৃষি কৰ্মৰ লগত জড়িত খাটি খোৱা অসমীয়াই কেনেদৰেনো বছৰৰ বাৰটা মাহ পাৰ কৰোঁ তাকে গাবলৈ লৈছোঁ। যদিও বছৰৰ প্ৰথম মাহ বহাগ, তথাপি ফাগুন আৰম্ভ হোৱাৰ লগে লগেই বসন্তৰ আগমনে আমাৰ মনবোৰ জীপাল কৰি তোলে। ফাগুনৰ পচুৱা কুলি কেতেকীৰ বিননিত আমি ন ৰঙেৰে বহাগক আদৰাৰ প্ৰস্তুতি চলাওঁ। গতিকে সেয়েহে এবাৰ গাইছোঁ। ও হয় কানাই ৰৈ বাংখি বজাই, কানাই ৰৈ বাংখি ৰৈ বাংখি বাই, এই বসন্তৰ আগমনীত কান্দিব কুলি, গছে পাতে ফলাব কানি কাপোৰ কিনিব দেহি ঐ বহাগী আহিলে, বুলি কানাই ৰৈ বাংখি বজাই, কানাই ৰৈ বাংখি ৰৈ বাংখি বাই, এই গছে পাতে সলাব কানি কাপোৰ কিনিব ধুলিয়াই চোৱাব ধুল, এই গাঁৱৰ জীয়ৰী বোৱাৰী যাব জাকি মাৰি হাতত লৈ জেতুকাৰ, এই পেপাতি বজাব তিহিতি তলৌ লৌ হাতৰ চাপৰি বাই,
বিহুর চিরা পিঠা খাই ডেকা হবে ঘরে ঘরে হুঁচৰি গায়ে কান্দাই ৰৈ বাঁকি বজাই কান্দাই ৰৈ বাঁকি ৰৈ বাঁকি বাই বিহুৰ চিৰা পিঠা খাই আদায় হব বহাগৰ পোন্ধৰ দিন গাঁৱৰ ডেকা বুঢ়াই নাঙল যুঁৱলি গোটাই লৈ খেতি লৈ ধৰিব এই জেঠকে ধৰি আহাৰে খাওঁনে ভাদৰে বতৰে পাতিব বেহা এই ভাদৰে শেষতে খেতি বাতি কৰি আজৰি কৰি লম এই ভাদৰে দিনবোৰ ভটিয়াই যাবগৈ পাবহি আহিনৰ দিন নুমলীয়া লৰাবোৰে কান্দে হুৰা হুৰে ওলাব ভঁৰালৰ এই আহিনৰ দিনবোৰ ভটিয়াই যাবগৈ পাবহি কাতিৰ কঙালী দিন বৰ বেয়া দিন আহিল আৰু হৈচিৰা নাই পিঠা নাই বিহু বুলি গোঁসাই ঘৰত চাকিকে এগচি এই কাতিৰ দিনবোৰ ভটিয়াই যাবগৈ পাবহি আঘুনি বাই ধান চপোৱা হে জোৰ আৰু গাঁৱৰ জীয়ৰী বোৱাৰী যাব জাকি মাৰি আনিব লক্ষ্মী এই পুহত থেটুৱৈ যাবগৈ আগুৱাই পাবহি মাঘৰে দিন ভোগৰ সকলোৰে ঘৰতে খুন্দিব চিৰা পিঠা নাই ধনী দুখীয়াৰ লুহুৰি পতা হাতখন গাবলৈ লৈছো এ শুনিও ক সৰ্বজন আমাৰ বচন ঐ আমাৰ বচন লুহুৰি বতা জন্ম কথা শুন সৰ্বজন ঐ শুন সৰ্বজন ঐ শুন সৰ্বজন শুনিও ক সৰ্বজন ঐ আমাৰ বচন লুহুৰি বতা জন্ম কথা শুন সৰ্বজন ঐ একদিনা দেৱগণে সভাক পাতিলে ঐ সভাক পাতিলে সকলো মুনিগণক নিমন্ত্ৰণ জনালে ঐ নিমন্ত্ৰণ জনালে ঐ নিমন্ত্ৰণ জনালে মুনিগণ সভালৈ সকলো আহিলে ঐ সকলো আহিলে ঐ পেল নামে এক মুনি সভালৈ নাহিলে ঐ সভালৈ নাহিলে ঐ সভালৈ নাহিলে মুনি উপ সৰ্বজন ঐ আমাৰ বচন লুৰি বতা জন্ম কথা শুন সৰ্বজন ঐ শুন সৰ্বজন ঐ সেহি হেতু দেৱগণে তাহাক সাপিলে ঐ তাহাক সাপিলে ঐ সাপহন্তে মুনি গয়া পক্ষী জন্ম লৈলে ঐ পক্ষী জন্ম লৈলে ঐ পক্ষী জন্ম লৈলে মুনি উপ সৰ্বজন ঐ আমাৰ বচন লুৰি বতা জন্ম কথা শুন সৰ্বজন ঐ শুন সৰ্বজন এই পক্ষী জন্ম লৈ আমনি বতাৰ তলে ৰৈলা ঐ বতাৰ তলে ৰৈলা ঐ বায়ুদেৱে আহি বতা উদঙাই দিলা ঐ উদঙাই দিলা ঐ উদঙাই দিলা সৰ্বজন ঐ আমাৰ বচন লুৰি বতা জন্ম কথা শুন সৰ্বজন ঐ শুন সৰ্বজন এই বায়ুদেৱক দেখি পক্ষী লৰি পলালে ঐ লৰি পলালে লৰি পলোৱা বাবে লুহুৰি নাম দিলে ঐ লুহুৰি নাম দিলে ঐ লুহুৰি নাম দিলে শুনি উপ সৰ্বজন ঐ আমাৰ বচন লুৰি বতা জন্ম কথা শুন সৰ্বজন ঐ শুন সৰ্বজন এ
এ বতার তলত জন্ম বাবে বতা নাম তীথলে, ওই বতা নাম তীথলে, ওই লুহুরি বতা জন্ম কইলো পাই গুরু মুখে, ওই পাই গুরু মুখে, ওই পাই গুরু মুখে, তুমি সর্বজন আমার বসন, লুহুরি বতা জন্ম কথা গুণ সর্বজন, ওই গুণ সর্বজন, এবার লুহুরি বতা হাতর পালস কেটা বজাব লৈছো, ঘেনাতি ঘেন দাও উর দাও খিতিন দাও দাও লুহুরি খিতিন দাও লুহুরি খিতিন দাও দাও ঘেন লুহুরি খিতিন দাও খিত লুহুরি খিতিন দাও দাও লুহুরি খিতিন দাও লুহুরি লুহুরা খিতিন দাও লুহুরি খিতিন দাও দাও বতা খিতিন দাও খিত লুহুরি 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 বতা খিতিন দাও ঘেন লুহুরি খিতিন দাও খিত লুহুরি খিতিন দাও লুহুরি খিতিন দাও দাও ঘেনটি ঘেনিতা খিতিন দাও খিতিন লুহুরি খিতিন দাও লুহুরি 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 লুহুরা লুহুরি লুহুরা লুহুরি লুহুরা খিতিন দাও ঘেন লুহুরি বতা খিত লুহুরি বতা দাও লুহুরি বতা দেশ লুহুরি বতা ঘেন লুহুরি বতা ঘেন দাও খিত লুহুরি বতা খিত দাও ঘেন লুহুরি বতা ঘেন দাও খিত লুহুরি বতা খিত দাও দাও লুহুরি লুহুরা খিত ঘেনটি ঘেন দাও ঘেন খিত আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহ'ব, আজিৰ অসমীয়াই নিজক নিচিনিলে অসম ৰখাতলৈ যাব, ভূপেন দাৰ সেই কথা যেন আজি আখৰে আখৰে ফলিয়াইছে, আজি অসমৰ মাটি গ'ল পানীও কাঢ়ি নিব খুজিছে আৰু বিশ্ববিখ্যাত এশিঙীয়া গড় আজি বিলুপ্তিৰ পথত, গতিকে এতিয়া আৰু হাত সাৱটি বহি থাকিলে নহ'ব, সকলো আগবাঢ়ি আহিবৰ হ'ল, সেয়েহে গাইছোঁ, ঐ আমি অসমীয়া নহওঁ দুখীয়া, আমি অসমীয়া নহওঁ দুখীয়া, এই ভাব এৰিবৰ হ'ল, জাতি জনজাতি হবে মিলিজুলি আগুৱাই আহিবৰ হ'ল, আগুৱাই আহিবৰ হ'ল, আমি অসমীয়া নহওঁ দুখীয়া, এই ভাব জনজাতি হবে মিলিজুলি আগুৱাই আহিবৰ হ'ল, আগুৱাই আহিবৰ হ'ল, সোণৰ অসম বুলি ভাবোঁতে গুণোতে, সোণৰ অসম বুলি ভাবোঁতে গুণোতে, বহুদিন পাৰে হৈ গ'ল সোণৰে অসমত গজিল ৰঘুমলা উভালি পেলাবৰ হ'ল, উভালি পেলাবৰ হ'ল, আমি অসমীয়া নহওঁ দুখীয়া, এই ভাগ এৰিবৰ হ'ল, জাতি জনজাতি সবে মিলিজুলি আগুৱাই আহিবৰ হ'ল, আগুৱাই আহিবৰ হ'ল,
লাচিত বৰ ফুকনে নৰিয়া দেহাৰে, লাচিত বৰ ফুকনে নৰিয়া দেহাৰে, মোগলক খেদি লৈ গ'ল লাচিতৰ দেখৰে হেৰা অসমীয়া, হেংদাং ধৰিবৰ হ'ল অৱদান যেনেদৰে আমি কাহিনী নুই কৰিব নোৱাৰোঁ, ঠিক তেনেদৰেই যিমানেই সময় গতিশীল হৈছে, সময় যিমানেই পৰিৱৰ্তন হৈ গৈ আছে, বিজ্ঞানেও ন ন চিন্তাধাৰে ন ন উদ্ভাৱনেৰে আমাৰ সমাজ জীৱনত অৰিহণা যোগাই আহিছে। সেয়েহে আমি এইবাৰ বিজ্ঞান বুলনিখন গাবলৈ লৈছোঁ, যিগৰাকী স্বনামধন্য শিল্পীৰ হাতৰ পৰশত বিজ্ঞান বুলনিয়ে জন্ম লাভ কৰিছিলে। সেই বিজ্ঞান বুলনিকেই আমি সময়ৰ লগত সংগতি ৰাখি ন ৰূপেৰে সজাই পৰাই আপোনালোকৰ আগত পৰিৱেশন কৰিবলৈ লৈছোঁ। আৰু ইমান সুন্দৰকৈ ন ৰূপেৰে সজাই পৰাই দিয়াৰ বাবে শ্ৰদ্ধাৰ সুনিদ্দালৈ মোৰ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু সেইগৰাকী শিল্পীলৈ, যিগৰাকী শিল্পীয়ে বিজ্ঞান বুলনিখনৰ জন্ম দিছিল, তেখেতলৈ মই ক্ষমা প্ৰাৰ্থনা জনাই এইবাৰ বিজ্ঞান বুলনিখন গাবলৈ লৈছোঁ। শুনিও ক সৰ্বজন আমাৰ অৱচন, বিজ্ঞান বুলনি কথা শুন সৰ্বজন, শুন সৰ্বজন, শুন সৰ্বজন। চাওক শুন বাৰু ৰাইজে বৈজ্ঞানিকৰ ব্ৰেইন, তলে চলে মটৰ গাড়ী ওপৰেৰে প্লেন, ঐ ওপৰেৰে প্লেন, ঐ ওপৰেৰে প্লেন। পিদিলে হাৰমনিয়াম বাজে পেপু কৰি, টকি হলত ছায়া ছবি নাচে কেনে কৰি, ঐ নাচে কেনে কৰি, ঐ নাচে কেনে কৰি। আপোনালোকে ইতিমধ্যে গম পাইছে মংগল গ্ৰহলৈও নাচাই মঙ্গলযান পঠাইছে। মঙ্গললৈ চলিল আজি নাচাৰ মঙ্গলযান, আছে নেকি মঙ্গল গ্ৰহত পানী আৰু প্ৰাণ, ঐ পানী আৰু প্ৰাণ, ঐ পানী আৰু প্ৰাণ। কোনে জানো উলিয়ালে কি যে ইণ্টাৰনেট, ফেচবুক, হোৱাটছআপ, পিয়ন আৰু ডাকুৱালৰ মাৰিবলে পেটই, মাৰিবলে পেটই, মাৰিবলে পেট। ঐ টেলিফোনৰ দৰে একো তাৰ লগুণ নাই, চিঠি আৰু প্ৰেমৰ চুমা উৰি উৰি যায়, ঐ উৰি উৰি যায়, ঐ উৰি উৰি যায়। আৰু এটা আচৰিত কাম কৰিব পাৰে বিজ্ঞানে বোলে আজিকালি পুৰুষকো নাৰী বনাব পাৰে। ঈশ্বৰ বিজ্ঞানে কি কৰিব নোৱাৰে, পুৰুষকো আজি নাৰী বনাই দিব পাৰে, ঐ বনাই দিব পাৰে, ঐ বনাই দিব পাৰে। এশ কৰব জন্মিছিলে কলহতে বৈজ্ঞানিকৰ টেষ্ট টিউব, সিয়ে নহয় জানো, ঐ সিয়ে নহয় জানো, ঐ সিয়ে নহয় জানো। খেতিয়কৰ হিচাপতো লগাবলৈ আউল, চিনাই হেনো উলিয়াইছে প্লাষ্টিকৰে চাউল, প্লাষ্টিকৰে চাউল, প্লাষ্টিকৰে
সর্বজন ধরিব বিজ্ঞান বুলনি কথা থলু চমু পায় থলু চমু পায় থলু চমু কুঁহিয়ারৰ জন্ম গাবলৈ লৈছো। ঐ শুনিও ক সর্বজন আমাৰ বচন, ঐ আমাৰ বচন, ঐ কুঁহিয়াৰৰ জন্ম কথা শুন সর্বজন, ঐ শুন সর্বজন, ঐ শুন সর্বজন, শুনিও ক সর্বজন আমাৰ বচন, কুঁহিয়াৰৰ জন্ম কথা শুন সর্বজন। ঐ মধু কৈত ভক হৰি নিধন কৰিলা, ঐ নিধন কৰিলা, সেই বেলা ঘাম জল পৃথিৱীত পৰিলা, ঐ পৃথিৱীত পৰিলা, ঐ পৃথিৱীত পৰিলা, তুমি ৰূপ সর্বজন আমাৰ বচন, তুমি আৰু জন্ম কথা শুন সর্বজন, ঐ শুন সর্বজন। ঐ সেই ঘাম জল সন্তে বৃক্ষ উপজিলা, ঐ বৃক্ষ উপজিলা, ঐ সহস্র লোচন হইয়া তহিতে আসিলা, ঐ তহিতে আসিলা, ঐ তহিতে আসিলা, তুমি ৰূপ সর্বজন আমাৰ বচন, তুমি আৰু জন্ম কথা শুন সর্বজন, ঐ শুন সর্বজন। ঐ মধুরসে ভৰি আছে অমৃত সমান, ঐ অমৃত সমান, ঐ সিকাৰণে তাৰ নাম থৈলা মধুবন, ঐ থৈলা মধুবন, ঐ থৈলা মধুবন, তুমি ৰূপ সর্বজন আমাৰ বচন, তুমি আৰু জন্ম কথা শুন সর্বজন, ঐ শুন সর্বজন। ঐ শুনিও ক সর্বজন নধৰিব দাই, ঐ নধৰিব দাই, কুঁহিয়াৰৰ জন্ম কথা থলু চমু আই, ঐ থলু চমু আই, ঐ থলু চমু আই, তুমি ৰূপ সর্বজন আমাৰ বচন, তুমি আৰু জন্ম কথা শুন সর্বজন, ঐ শুন সর্বজন। এইবাৰ গুৰ ঘুলকাহাটৰ পালাচকেইটা বজাবলৈ লৈছো। গুণৰ কথা কওঁতে আচলতে এটা কথা মনত পৰিছে, আজিৰ পৰা পাঁচ বছৰমানৰ আগৰ কথা। মোৰ বন্ধু এজন আহিলে গুৱাহাটীৰ পৰা আমাৰ ঘৰলৈ। তেতিয়া আমাৰ কুঁহিয়াৰ বাৰীও আছিলে আৰু কুঁহিয়াৰ খালো আছিলে। আমাৰ ঘৰত যেনিয়ে তেনিয়ে গুণৰ টেকেলিবোৰ দেখি আচৰিত হৈ সুধিলে যে এইবোৰ ইমানকৈ গুৰ ক'ৰ ক'ৰ হ'ব আৰু। তেতিয়া মই ক'লোঁ যে এইবোৰ আমাৰ ঘৰতে বনোৱা। তেতিয়া সি মোক বৰকৈ খাটনি ধৰিলে যে সিও বোলে গুৰ বনোৱা কুঁহিয়াৰ পৰা চাবলৈ যাব। ময়ো ভালে পালোঁ, কাৰণ ফেনেগুৰ বুলি ক'লে এনেও মোৰ জিভাৰ পানী পৰেই। গ'লোঁ কুঁহিয়াৰ খাললৈ, গৈ দেখিছোঁ যে কুঁহিয়াৰ পেৰিবলৈ আৰম্ভ কৰিছে মাত্ৰ। এফালে খালত কুঁহিয়াৰ ভৰাই দিছে আৰু আনফালে ৰসবোৰ গৈ বগী টিঙে তাত পৰিছেগৈ। এতিয়া বগী টিংটোতনো ৰসবোৰ কেনেকৈ পৰিছে কওঁ শুনক। প্ৰথমে এটুপ দুটুপকৈ পৰিছে, টুপ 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 টুপ, আৰু লাহে লাহে বেছিকৈ পৰিবলৈ ধৰিছে, কেনেকৈ পৰিছে শুনক, টুপ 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 টুপ, আৰু ক্ৰমান্বয়ে খৰকৈ পৰিবলৈ ধৰিছে, শুনক কেনেকৈ পৰিছে, আৰু এনেকৈ এটিং দুটিংকৈ প্ৰায় ছটাটিং ভৰ্তি হ'ল। মই বোলো দাই এতিয়া থালি পাতিব লাগে। এইখিনিতে কওঁ যে যিজনে কুঁহিয়াৰ পেৰি আছে সেইজনক আচলতে আমি মৰমতে সকলোৱে দাই বুলি মাতোঁ। এতিয়া মই কৈছোঁ থালি পাত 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 থালি পাত, থালি পাতিলে পিছে অকল থালিখন পাতি থ'লেতো নহ'ব, জাকি জুয়ো দিব লাগিব। আকৌ কৈছোঁ মই
জাকি ধৰ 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 থালি পাত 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 লাহে লাহে কুঁহিয়াৰ ৰসবোৰ উতলিবলৈ আৰম্ভ কৰিছে আৰু গেদেৰীবোৰ ওপৰলৈ উঠি আহিছে তেতিয়া মই কৈছো গেদেৰী কাৰ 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 যিমানেই বেছিকৈ উতলিছে সিমানেই বেছিকৈ গেদেৰী ওলাইছে গতিকে মই কৈছো কাৰ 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 গেদেৰী কাৰ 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 লাহে লাহে দেখিছো যে কুঁহিয়াৰ ৰসবোৰ গুৰলৈ পৰিৱৰ্তন হৈছে তেতিয়া মই দাইক কৈছো যে দাই এতিয়া আৰু ঘুটিবৰ হ'ল মই কৈছো ঘলক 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 ঘুটি থাক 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 যিমানেই গুৰ টান হৈ আহিছে সিমানেই জোৰেৰে ঘুটিব লগা হৈছে ঘুটি থাক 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 শেষত যেনিবা কোনো ৰকমে গুৰ হ'লগৈ গুৰ নমালে হেঁপাহ পোলাই দুয়োটাই খালো বাকীবোৰ দায়ে টেকেলিত ভৰাই লৈ ঘৰলৈ লৈ গ'লগৈ পিছে এতিয়াহে লাগিলে লেঠা কিবা লেঠা বপুৰাৰ গুৰ খাই হেঁপাহেই নপলাল আৰু খাই বোলে মই বোলো ক'ত পাওঁ আৰু ফেলাই খাওঁতে লাগি আছে যদি কিবা কৰি খাব পাৰো খা এতিয়া সি কি কৰিছে শুনক সি কৈছে চুচি খাওঁ চেলেকি খাওঁ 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 ব্যক্তিলৈ মোৰ শ্ৰদ্ধা আৰু ধন্যবাদ জনাব খুজিছোঁ প্ৰথমতেই মই ধন্যবাদ জনাইছোঁ এই অনুষ্ঠানটো আগবঢ়াই নিয়াত সকলো ফালৰ পৰা সহায়ৰ হাত আগবঢ়োৱা আমাৰ সকলোৰে মাজত হে হৰি হিচাপে পৰিচিত বীৰেণ নেওগদেৱক তাৰপিছতেই মই ধন্যবাদ জনাইছোঁ প্ৰতিটো ক্ষেত্ৰতেই ছাৰ দৰে থাকি সহায় সহযোগ তথা দিহা পৰামৰ্শ আগবঢ়োৱা সীমান্ত তামুলী আৰু ৰুণ্টিক যাৰ অশেষ কষ্ট আৰু ত্যাগৰ ফলত আজি মই এই মঞ্চত অনুষ্ঠান পৰিৱেশন কৰিবলৈ সক্ষম হৈছোঁ সেইসকল ব্যক্তি হৈছে মোৰ খুৰা কুলেধৰ বৰা শ্ৰী দেৱেন বৰা আৰু অৰুণ বৰা তপন বৰা ডিম্বেশ্বৰ বৰা অজিত বৰা আৰু বিশেষভাৱে মুহি শইকীয়া দেৱলৈ মোৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু মোৰ সাংগীতিক যাত্ৰাৰ পথ প্ৰদৰ্শক শ্ৰদ্ধাৰ বিমানদা পিংকুদা মন্তুদা মন্তুগোহাঁই আৰু জয়ন্তদা সকললৈ মোৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ লগতে ধন্যবাদ জনাইছোঁ ষ্টুডিঅ' ড্ৰিমছৰ জিন্তুদা আৰু ৰিপুঞ্জয় লগতে ধন্যবাদ জনাইছোঁ গ্ৰাফিক্স ডিজাইনাৰ ৰেড মিডিয়াৰ জোনাক যুগান্তৰ বৰা আৰু মাৰ্কেটিঙত সহায় কৰিছে জে জি ইলেক্ট্ৰনিক্স আৰু বৰ্তমান মোৰ লগত সহযোগ কৰিছে এয়া সকলোৰে পৰিচিত প্ৰতিভাৱান শিল্পী প্ৰীতি বৰা আৰু এয়া জ্যোতি বিকাশ বৰা যাক মৰমতে আমি লুলু বুলি মাতোঁ আৰু লগতে আছে এয়া শুক্লেশ্বৰ বড়ো পুনৰবাৰ সকলোলৈকে মোৰ শ্ৰদ্ধা জনাই এইবাৰ গাবলৈ লৈছোঁ সাত ভনীৰ একতাৰ এনাজৰীৰে বান খাই থকা বৰ অসম
কেনেকৈনো খণ্ড বিখণ্ড হল তাকে শুনকচোন। আয় ও আয় ও মোর অসমীয়াই, তোরে মান দুখুনি নাই, তোরে মান দুখুনি নাই, আয় ও আয় ও মোর অসমীয়াই, তোরে মান দুখুনি নাই, তোরে মান দুখুনি নাই। আগে আসিলে আইরে হাতুজনী ভনী, সতরুয়ে কাঢ়ি নিলে শিঙি এনা জরি, আয় ও আয় ও মোর অসমীয়াই, তোরে মান দুখুনি নাই, তোরে মান দুখুনি নাই। প্রভাতে সূরুজর দেখ অরুণর আসল, অরুণাচল নাম লই তাই এঘরিয়া হো, অরুণাচল নাম লই তাই এঘরিয়া হো, মেঘালয় নামেরে তাই গোল গয়া তরি, মেঘালয় নামেরে তাই গোল গয়া তরি, আয় ও আয় ও মোর অসমীয়াই, তোরে মান দুখুনি নাই, তোরে মান দুখুনি নাই। রুনু জুনু নুপুর মনি পিন্ধে হাতে খরি, মণিপুর বুলি সতরুয়ে নিলে কাঢ়ি, মণিপুর বুলি সতরুয়ে নিলে কাঢ়ি, আয় ও আয় ও মোর অসমীয়াই, তোরে মান দুখুনি নাই, তোরে মান দুখুনি নাই। আজলি ভনীতি মোর আইরে কাখন, নাগালেন্ড নামেরে তাই হল যে আতর, নাগালেন্ড নামেরে তাই হল যে আতর, আয় ও আয় ও মোর অসমীয়াই, তোরে মান দুখুনি নাই, তোরে মান দুখুনি নাই। অবলা জ্বলি তাই মিজু ভনীজনী, মিজোরাম বুলি সতরুয়ে নিলে টানি, মিজোরাম বুলি সতরুয়ে নিলে টানি, আয় ও আয় ও মোর অসমীয়াই, তোরে মান দুখুনি নাই, তোরে মান দুখুনি নাই। আইরে মরমর নামেরে তাইও গোল গয়া তরি, ত্রিপুরা নামেরে তাইও গোল গয়া তরি, আয় ও আয় ও মোর অসমীয়াই, তোরে মান দুখুনি নাই, তোরে মান দুখুনি নাই। আজিও করিছে চল সতরুয়ে আহি, আইরে বুকুর মঙ নিব খুঁজে টানি, আয় ও আয় ও মোর অসমীয়াই, তোরে মান দুখুনি নাই, তোরে মান দুখুনি নাই, আয় ও আয় ও মোর অসমীয়াই, তোরে মান দুখুনি নাই, তোরে মান দুখুনি এটি।
সামৰণি সেৱাৰে মই আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ।